হ্যালো এভরিওয়ান, নমস্কার। মই দীপশিখাই আপোনালোক সকলোকে মোৰ চেনেল দীপশিখাস্বলগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰো খুব ভাল। আজি মই আপোনালোক সকলোকে এটা খুবেই ধুনীয়া আমেজিং এটা স্কিন কেয়াৰ ৰেমেডি লৈ আহিছোঁ, যিটো আপোনালোকে যদি ডেইলি ইউজ কৰে আপোনালোকে মোক থেংকছ দিব, কাৰণ এই ৰেমেডিটোৱে আপোনালোকৰ যি যি মুখত ড্ৰাইনেছ আছে, পিগমেণ্টেশ্যনৰ সমস্যা আছে, আৰু এই ঠাণ্ডাকালৰ সময়ছোৱাত কি হয়, ছালখন ড্ৰাই হৈ যোৱাৰ কাৰণেও বহুতৰে পিগমেণ্টেশ্যনৰ সমস্যা আহি পৰে আৰু ৰিংকলছৰ সমস্যা হৈ পৰে, নহয় জানো? এই গোটেইখিনি সকলোখিনি খুব ধুনীয়াকৈ ৰিমুভ হৈ যাব আৰু আপোনালোকৰ ছালখন খুব ধুনীয়াকৈ জিলিকি উঠিব। আৰু আপোনালোকে এই ৰেমেডিটো বনাবৰ কাৰণে কোনো মাৰ্কেটলৈ যাব নালাগে ফ্ৰেণ্ডছ, আপোনালোকে ঘৰতে খুব ধুনীয়াকৈ বনাব পাৰিব। দুই তিনিটা বস্তুৰে আমি যদি বতৰৰ বস্তুবিলাকৰে আমি নিজৰ স্কিনখনৰ যত্ন লওঁ, আমাৰ বতৰ যি ওলায় আমি সেয়াৰে যদি স্কিনখনৰ যত্ন লৈ থাকোঁ, তেতিয়াহ'লে আমাৰ স্কিনখন খুব বেছি ধুনীয়া হৈ থাকিব। আৰু এতিয়া বতৰত কি ওলাইছে, দৈ, নহয় জানো? এতিয়া বিহুৰ বতৰ, দৈ সকলোৰে ঘৰতে উপলব্ধ, নহয় জানো? গতিকে আমি দৈৰে খুব ধুনীয়াকৈ দুই তিনিটা বস্তু মিলাই পেলাই আমি এটা নাইট ক্ৰীম তৈয়াৰ কৰিব পাৰোঁ। আৰু সেই নাইট ক্ৰীমটো আমি যি ভৰি ফটাৰ সমস্যা আছে, খুব ধুনীয়াকৈ ভৰিখন চাফা কৰি পেলাই ভৰিটো লগাব পাৰোঁ, হাততো লগাব পাৰোঁ, মুখতো লগাব পাৰোঁ, খুব ধুনীয়াকৈ মাছাজ কৰিব লাগে ৰাতি। আৰু তাৰপিছত ৰাতিপুৱাকৈ আপোনালোকে চাব স্কিনখন খুব ধুনীয়া ব্ৰাইট হৈ গৈছে, উজ্জ্বল হৈ গৈছে, লগতে যি যি ড্ৰাইনেছ আছে আপোনালোকৰ সকলোখিনি নোহোৱা হৈ গৈছে। আমি মাৰ্কেটৰ হাজাৰ হাজাৰ পইচা খৰচ কৰি পেলাই ক্ৰীম ইউজ কৰাৰ দৰকাৰ নাই ফ্ৰেণ্ডছ। আমি যদি ঘৰুৱা বস্তুৰে আমি স্কিনখনৰ যত্ন লওঁ, আমাৰ স্কিনখন হেলথিও হৈ থাকিব, লগতে গ্লোয়িং হ'ব আৰু হোৱাইটেনিঙো হৈ যাব, নহয় জানো ফ্ৰেণ্ডছ? গতিকে বেছি দেৰি নকৰি পেলাই আহকচোন, চাওঁ মই কেনেকৈ বনালোঁ এই নাইট ক্ৰীমটো। হ্যাঁ চাওক ফ্ৰেণ্ডছ, ৰেমেডিটো বনাবৰ কাৰণে আমাক লাগিব এটা ক্লিন বাউল আৰু লাগিব আমাক দৈ। এয়া চাওক, এইখিনি দৈ মই ঘৰতে মই নিজে বনাই থৈছোঁ আৰু স্কিনত লগাবৰ কাৰণে মই এনেদৰে দৈ বনাই বনাই থৈ দিওঁ। আৰু এয়া মই লৈছোঁ দৈ। দৈ আপোনালোকে যিমানখিনি বিচাৰে, আপোনালোকে যেনেদৰে ইউজ কৰিব বিচাৰে সিমানখিনি আপোনালোকে ল'ব, চাব যাতে একো বস্তু ৱেষ্ট নহয় ফ্ৰেণ্ডছ। আৰু যিখিনি আপোনালোকে লগাব সিমানখিনি আপোনালোকে ল'ব। তাৰপিছত লাগে আকৌ আপোনালোকে বনাই ল'ব। এয়া চাওক ফ্ৰেণ্ডছ, মই যিমানখিনি ইউজ কৰিম সিমানখিনি মই দৈ লৈ লৈছোঁ আৰু এই দৈখিনি খুব ধুনীয়াকৈ মই ফেটি লৈছোঁ। এনেদৰে মিক্স কৰি ল'লে কি হয়, দৈত কিছুমান লাম্পচ থাকে, সেইখিনি খুব ধুনীয়াকৈ মিক্স হৈ যায় আৰু স্কিনত লগাবলৈ খুব ভাল হয়। এয়া চাওক, মই খুব ধুনীয়াকৈ এতিয়া মিক্স কৰি লৈছোঁ। আৰু দৈত পোৱা যায় লেক্টিক এচিড ফ্ৰেণ্ডছ, যি আমাৰ স্কিনখনৰ কাৰণে বহুতেই বেছি উপকাৰী হয় আৰু বহুতেই বেছি ভাল হয়। আমি মাৰ্কেটৰ ইমান দামী দামী হোৱাইটনিং ক্ৰীম ইউজ কৰোঁ যিবোৰত বহুত বেছি পৰিমাণে কেমিকেল থাকে, কিয়নো আমি ঘৰুৱা বস্তু ইউজ কৰোঁ, যাৰ ফলত আমাৰ স্কিনখন বহুত ধুনীয়া সুস্থ হৈ থাকিব। এয়া চাওক, মোৰ ক্ৰীমৰ নিচিনাকৈ দৈখিনি খুব ধুনীয়াকৈ মই ফেটি ল'লোঁ। এতিয়া ইয়াতে মই এড কৰিম এটা মই ভিটামিন ই কেপচুল। আপোনালোকৰ ওচৰত যদি ভিটামিন ই কেপচুল নাই, তেতিয়াহ'লে আপোনালোকে স্কিপ কৰি দিব আৰু আপোনালোকে কোকোনাট অইল ইউজ কৰিব পাৰে। আৰু মই ভিটামিন ই কেপচুল ইউজ কৰিছোঁ কাৰণ এইটো খুব ধুনীয়া কাম কৰে, আমাৰ স্কিনৰ যিবিলাক পিগমেণ্টেশ্যনৰ সমস্যা আছে সেইবোৰ ৰিমুভ কৰাত সহায় কৰে ভিটামিন ইয়ে। আৰু লগত মই দিছোঁ এলমণ্ড অইল। এলমণ্ড অইল আমাৰ স্কিনৰ কাৰণে খুবেই বেছি ভাল, আমাৰ যি স্কিনত ড্ৰাইনেছ থাকে সেইবোৰ খুব ধুনীয়াকৈ ৰিমুভ কৰাত হেল্প কৰে। আপোনালোকৰ ওচৰত যদি এলমণ্ড অইল নাই, কোকোনাট অইল দিব পাৰে, অলিভ অইল দিব পাৰে। লগতে মই দিছোঁ গ্লিচাৰিন। গ্লিচাৰিন আমাৰ স্কিনৰ কাৰণে বৰদান হয়, আমাৰ স্কিনৰ যিটো ওপৰৰ আমাৰ যিটো লেয়াৰ থাকে সেই লেয়াৰটো আমাৰ প্ৰটেক্ট কৰাত খুব বেছি হেল্প কৰে গ্লিচাৰিনে। আৰু লগতে মই দিছোঁ ছেফ্ৰন, এইটো অপশ্যনেল হয়। আৰু ছেফ্ৰনে হোৱাইটনিং ইফেক্ট দিয়ে, আমাৰ স্কিনখন খুব ধুনীয়াকৈ ভিতৰৰ পৰা হোৱাইট কৰি তোলাত সহায় কৰে। আপোনালোকৰ ওচৰত যদি ছেফ্ৰন নাই, তেতিয়াহ'লে একো কথা নাই, আপোনালোকে নিদিলেও একো কথা নাই ফ্ৰেণ্ডছ, আৰু যদি আছে নিশ্চয় দিব। আৰু এইখিনি মই খুব ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এয়া চাওক ফ্ৰেণ্ডছ, মই খুব ধুনীয়াকৈ এইখিনি মিক্স কৰি লৈছোঁ। আৰু আমাৰ স্কিনকো আমাৰ খাদ্য লাগে ফ্ৰেণ্ডছ, আমি যিমান ভাল ভাল বস্তু আমি ঘৰুৱা বস্তু এনেদৰে স্কিনত লগাম সিমানে আমাৰ স্কিনখন খুব ধুনীয়া হৈ থাকিব। এয়া চাওক ফ্ৰেণ্ডছ, মোৰ ক্ৰীমটো বনি ৰেডি হৈ গ'ল। আৰু এই ক্ৰীমটো আপোনালোকে ফ্ৰিজত ষ্ট'ৰ কৰি থৈ দিব এটা টাইট কণ্টেইনাৰত ভৰাই পেলাই। বহুতেই বেছি ইফেক্টিভ আৰু মেজিকেল এটা ক্ৰীম হয় ফ্ৰেণ্ডছ, আপোনালোকে যেতিয়া ইউজ কৰি থাকিব এসপ্তাহ পোন্ধৰ দিন, তেতিয়া আপোনালোকে প্ৰমাণ পাব এই ক্ৰীমটোৰ বেনিফিট কিমান হয়।
তেতিয়া বলক এতিয়া মই লগাই পেলাই আপোনালোকক দেখুৱাই দিওঁ। সো ফ্রেন্ডস কিমান ইজি নহয়নে, খুব সহজতে বনি যায় আৰু ঘৰৰ এনেদৰে দুই তিনিটা বস্তুৰে আমি স্কিনখনৰ খুব ধুনীয়াকৈ যত্ন ল'ব পাৰোঁ, যাৰ ফলত আমাৰ স্কিনখন ৰিংকলছ ফ্ৰী হৈ থাকিব, খুব ধুনীয়া গ্লোয়িং হৈ থাকিব, আমাৰ যি ড্ৰাইনেছ আছে সেইখিনিও খুব ধুনীয়াকৈ ৰিমুভ হৈ যাব আৰু এখন খুব ধুনীয়া জিলিকি থকা চিকমিকাই থকা এখন স্কিনৰ সকলো আপোনালোক গৰাকী হ'ব পাৰিব। আৰু গতিকে এতিয়া ৰেমেডিটো মই ইউজ কৰিম আৰু মই ৰেমেডিটো ইউজ কৰাৰ আগতে সদায় কওঁ যে মুখখন খুব ধুনীয়াকৈ ক্লিন কৰি ল'ব, ফেচ ৱাছ দি পেলাই আপোনালোকৰ যদি মুখত ক্ৰীম আছে বা কিবা অইল লাগি আছে তেতিয়াহ'লে খুব ধুনীয়াকৈ মুখখন ফেচ ৱাছ কৰি ল'ব ফ্ৰেণ্ডছ, তাৰপিছতহে আপোনালোকে যিকোনো ৰেমেডি ইউজ কৰিব। আৰু এইটো নাইট ক্ৰীম হয় ফ্ৰেণ্ডছ, আপোনালোকে দিনত কেতিয়াও ইউজ নকৰিব, আপোনালোকে ৰাতিহে ইউজ কৰিব, কাৰণ দৈ আছে, দৈত থাকে লেক্টিক এচিড আৰু লেক্টিক এচিডে কি কৰে আমাৰ স্কিনৰ যিবিলাক ডেড চেলছ হয় সেইবোৰ খুব ধুনীয়াকৈ ৰিমুভ কৰি দিয়ে, তাৰ ফলত আমাৰ নিউ চেলছবোৰ গঠন হয় আৰু নিউ চেলছবোৰ সিমানখিনি ক্ষমতা নাথাকে যে আপোনালোকৰ স্কিনখন সূৰ্যৰ ৰশ্মিৰ পৰা প্ৰটেক্ট কৰিব আৰু সূৰ্যৰ ৰশ্মি সহ্য কৰিব পৰা সেই ক্ষমতাটো নিউ চেলছবোৰৰ নাথাকে। গতিকে আপোনালোকে ৰাতিকে ইউজ কৰিব আৰু ৰাতিপুৱা আপোনালোকে পাব এটা খুব ধুনীয়া গুড ৰিজাল্ট আৰু এখন গ্লোয়িং স্কিন। গতিকে বেছি দেৰি নকৰিবলৈ মই এতিয়া মোৰ মুখত ইউজ কৰোঁ। মোৰ মুখখন খুব ধুনীয়াকৈ ক্লিন হৈ আছে, মই ফেচ ৱাছ কৰি আহিছোঁ আৰু এতিয়া মই এনেদৰে গোলাপ জেল লৈ পেলাই খুব ধুনীয়াকৈ মুখখন আকৌ এবাৰ মই ক্লিন কৰি ল'ম। এইটো মোৰ ফ্ৰেণ্ডছ মোৰ নাইট ক্ৰীমটো আৰু এইটো খুব ধুনীয়াকৈ আপোনালোকে বনাই পেলাই ফ্ৰিজত 15 দিন 16 দিন নলৈকে 20 দিনলৈকেও খুব ধুনীয়াকৈ ষ্ট'ৰ কৰি থ'ব পাৰিব আৰু খুব এটা খুব ধুনীয়া এটা ৰিজাল্ট পাব আপোনালোকে ফ্ৰেণ্ডছ, কাৰণ মই নিজে ইউজ কৰি এইটো খুব ভাল ৰিজাল্ট পাইছোঁ, সেইকাৰণে আপোনালোকলৈ লৈ আহিছোঁ যাতে আপোনালোকেও খুব ধুনীয়া এটা গুড ৰিজাল্ট পাওক, আপোনালোকো মোৰ পৰিয়ালৰ সদস্য হয়, আপোনালোক সকলো ভালে থাকক মই সেইটোৱেই বিচাৰোঁ। গতিকে এতিয়া খুব ধুনীয়াকৈ ইউজ কৰক। আৰু এয়া চাওক ফ্ৰেণ্ডছ, মই খুব ধুনীয়াকৈ মোৰ মুখত এই নাইট ক্ৰীমটো মই এপ্লাই কৰি আছোঁ আৰু এতিয়া মই মাছাজ কৰিম মোৰ ফেচত। আৰু যেতিয়া আপোনালোকে এনেদৰে মাছাজ কৰিব ন, আপোনালোকৰ যিমানবিলাক ডেড চেলছ আছে খুব ধুনীয়াকৈ ৰিমুভ হৈ যাব আৰু স্কিনখন খুব ধুনীয়া টাইট হ'ব, ৰিংকলছবিলাক নোহোৱা হৈ যাব আৰু খুব ধুনীয়াকৈ স্কিনখন জিলিকি উঠিব। আমাৰ সকলো বস্তু যত্নৰ ওপৰতে ফ্ৰেণ্ডছ, আমি যেতিয়া কেয়াৰ লৈ থাকোঁ, আমি যেতিয়া যত্ন কৰি থাকিম তেতিয়া আমাৰ স্কিনখন সদায় ধুনীয়া হৈ থাকিব। স্কিন বুলিয়েই নহয়, যিকোনো বস্তু ফ্ৰেণ্ডছ আমি যেতিয়া যত্ন লৈ থাকিম তেতিয়ালৈকেহে আমাৰ ভালে থাকিব। আমি যেতিয়া এৰি দিম, নাই নহ'ব একো নহ'ব সেইবুলি, তেতিয়াহ'লে সঁচাকৈ সেইটো তেনেকৈয়ে থাকিব, সঁচাকৈ সেইটো একোৱেই নহ'ব। আৰু যেতিয়া আপোনালোকে যত্ন লৈ থাকিব এনেদৰে, আপোনালোকে ডেইলিকে আপোনালোকে যেতিয়া এনেদৰে যত্ন ল'ব, কেয়াৰ ল'ব নিজৰ স্কিনখনৰ, তেতিয়া চাব সঁচাকৈ আপোনালোক ধুনীয়া হৈ থাকিব, মনে বিচৰা ধৰণে আপোনালোকৰ স্কিনখন গ্ল' কৰিব আৰু এটা ভাল ৰিজাল্ট পাব। আৰু এনেদৰে আপোনালোকে যেতিয়া মাছাজ কৰিব ন, স্কিনখন এটা গৰম হৈ যায়, গৰম এটা ভাৱ হৈ যায় আৰু যেতিয়া গৰম হৈ যাব আমাৰ স্কিনত আমি যি যি এইবিলাক বস্তু ইউজ কৰিছোঁ সেইবোৰ খুব ধুনীয়াকৈ স্কিনৰ ভিতৰলৈ সোমাই যাব আৰু স্কিনখন তাৰ ফলত খুব ধুনীয়া গ্ল'য়িং হৈ যাব আৰু যিবিলাক আমাৰ ড্ৰাইনেছ আছে সেইবিলাকো খুব ধুনীয়াকৈ ৰিমুভ হৈ যাব। আপোনালোকে ডেইলিকে ফ্ৰেণ্ডছ এনেদৰে 10 মিনিট এটা নিজকে দিয়ক, 10 মিনিট আপোনালোকে ডেইলিকে আপোনালোকে কৰা আৰম্ভ কৰি দিয়ক, ৰাতি সকলো কাম বন কৰি পেলাই আজৰি হয় আৰু আপোনালোকে চাব খুব ধুনীয়া এখন স্কিনৰ আপোনালোক গৰাকী হ'ব পাৰিব। এতিয়া মই এই মাছাজটো মই 10 মিনিট কৰিম, 10 মিনিটৰ পিছত মই আহি আছোঁ। আৰু এয়া চাওক ফ্ৰেণ্ডছ, 10 মিনিট সময় মই মাছাজ কৰিলোঁ, তাৰপিছত মই 7-8 মিনিট সময় মই ৰাখিলোঁ, যেতিয়া ড্ৰাই হ'ল এয়া চাওক মই টিছু পেপাৰ এখন খুব ধুনীয়াকৈ পানীত তিয়াই পেলাই আপোনালোকৰ ওচৰতে মই এনেদৰে মচি দিছোঁ আৰু কেনেকুৱা এটা ৰিজাল্ট পাইছোঁ আপোনালোকে নিজেই দেখিছে, আপোনালোকে নিজেই ক'ব মোক। মোৰ মুখখন চুইয়ে কি মোৰ ভাল লাগিছিলে, ইমান ধুনীয়া মাখনৰ নিচিনা হৈ গৈছিলে ফ্ৰেণ্ডছ, এটা আমেজিং এটা নাইট ক্ৰীম হয় ফ্ৰেণ্ডছ, আপোনালোকে ইউজ কৰিব আৰু এনেদৰে আপোনালোকে 10 মিনিট এটা ডেইলি আপোনালোকে দিয়ক। আপোনালোকে মোক এই ৰেমেডিটো আপোনালোকে ইউজ কৰি পেলাই আপোনালোকে মোক জনাবলৈ নাপাহৰিব কেনেকুৱা এটা ৰিজাল্ট পাইছে। মোৰ চুইয়ে ভাল লাগি আছিলে, ইমানেই ধুনীয়া ছফ্ট হৈ গৈছিলে, চাপল হৈ গৈছিলে মোৰ স্কিনখন।
আৰু যিসকলৰ এক্সট্ৰিম ড্ৰাইনেছ আছে ন ফ্ৰেণ্ডছ, এই শীতকালৰ সময়ছোৱাত বহুত বেছি ড্ৰাইনেছ, যিকোনো ক্ৰীমে একো কাম নিদিয়ে, তেওঁলোকৰ কাৰণে এইটো বেষ্ট ৰেমেডি হয় ফ্ৰেণ্ডছ। তেওঁলোকে ইউজ কৰিব আৰু কেনেকুৱা ৰিজাল্ট পায় মোক নিশ্চয় জনাব। আপোনালোকৰ কমেণ্টবিলাক পঢ়ি মোৰ খুবেই বেছি ভাল লাগে। মোক নিশ্চয় কমেণ্ট কৰি পেলাই আপোনালোকে জনাব এবাৰ যে কেনেকুৱা আপোনালোকে ৰিজাল্ট পাইছে। আৰু এয়া চাওক মোৰ মুখত আপোনালোকে দেখিছে কেনেকুৱা এটা মই ৰিজাল্ট পাইছোঁ। চ' ফ্ৰেণ্ডছ, কেনেকুৱা পালে মোৰ আজি এই ৰেমেডিটো? আৰু যদি মোৰ আজি এই ৰেমেডিটো আপোনালোকে অলপমান হ'লেও ভাল পালে আৰু আপোনালোকৰ হেল্পফুল বুলি ভাবিলে, তেতিয়াহ'লে মোক প্লিজ লাইক এটা কৰি দিব। আৰু এই ৰেমেডিটো আপোনালোকে যদি ডেইলিকৈ ইউজ কৰে, তেতিয়াহ'লে আপোনালোকৰ স্কিনখন সঁচাকৈ খুব ধুনীয়া বগা হৈ উঠিব, চফ্ট চাপল হৈ যাব। আৰু ইয়াত যিকেইটা ইনগ্ৰিডিয়েণ্টছ মই ইউজ কৰিছোঁ আজিৰ এই ৰেমেডিটোত, নাইট ক্ৰীমটোত, মোৰ সেই গোটেইকেইটা ইনগ্ৰিডিয়েণ্টছে আমাৰ স্কিনখন খুব ধুনীয়াকৈ বগা হৈ যোৱাত হেল্প কৰে। আৰু এইটো কোনো মাৰ্কেটৰ কেমিকেল হোৱাইটনিং ক্ৰীম নহয় যে আমি লগালোঁ ইনষ্টেণ্টলি আমি বগা হৈ গ'লোঁ। আমি এইটো ডেইলিকৈ ইউজ কৰি থাকিব লাগিব আৰু তেতিয়াহে আমাৰ স্কিনখন খুব ধুনীয়াকৈ বগা হৈ যাবগৈ আৰু লগতে যিবিলাক আমাৰ ড্ৰাইনেছ আছে স্কিনৰ সেইসমূহ খুব ধুনীয়া হৈ যাব। আৰু এই ক্ৰীমটো খুব ধুনীয়াকৈ ইউজ কৰি থাকক। আপোনালোকে মেকআপ কৰিলেও মেকআপবোৰ ফাটি নাযাব, একো লগোৱাৰ দৰকাৰ নাই, আপোনালোকৰ স্কিনখন ইমানেই বেছি চফ্ট হৈ যাব, ময়েষ্ট হৈ থাকিব। গতিকে আশা কৰিলোঁ মোৰ আজিৰ ভিডিঅ'টো আপোনালোক সকলোৱে ভাল পালে। গতিকে যদি মোৰ ভিডিঅ'টো ভাল পালে, তেতিয়াহ'লে মোক প্লিজ লাইক এটা কৰি দিব ফ্ৰেণ্ডছ। আৰু আজিলৈ আহিলোঁ, কাইলৈ পুনৰ আহি আছোঁ এটা নিউ ভিডিঅ'লৈ। আজিলৈ বাই বাই।